তোর ভাল বেয়া চাবা আইসো হাত খান দিছুন তোর ভাল সব ভাল আছে কেনকে গম পালি এই সাইয়ে গম পালি নাকি ভাল গতে ভালকে সব ভাল সাই আছে বেয়াতো গো অলপ অলপ বেয়াতো আছে দে বেয়াতো কুসুন বেয়াতো হুনু আগতে বেয়াতো মানে তোমাক অলপ ফেরি করে বরে ইনসাল করে আচ্ছা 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 ইনসাল করে আরো ইনসাল করে দ্বিতীয়তে তোমাক গোটাই ভালে টাকা পয়সার লেনদেন বহুদিন পাবো আর তুমি ভালে কাম করি কৰি আছা আৰু লৰা ছোৱালী কেইটামান হব লৰা ছোৱালী এটাই হব আৰু পিছতো আশা কৰো তাৰ বুদ্ধা বুদ্ধিও হব ভাল হব না পিছত লৰা ছোৱালী কিবা আশা আছে নেকি এতে এতে আশা কৰিব পাৰো সময় আছে হাতত কি কয় হাতত কি কয় হাতত ভালে কয় কি বুলি কয় কি কয় ভাল তোৰ ভাল দিন আছে উচ্চ শ্ৰেণীত ফুৰি আছা তোমালোকে এনেকে থাকিবা শান্তি কৰি দে আৰু আৰু কি কি আছে কচোন আয়ুস আয়ুস মই আকৌ কিমান দিন আয়ুস আয়ুস বহুদিন আছে বহুদিন আছে আৰু তুমি ভাগ্যৱান কাম কৰি আছা আৰু আৰু ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ গায়ক হবি এক বছৰ পিছত ইছ ভগৱান এইটোতো ভাল কথা কলি দেখোন আৰু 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 কচোন কি আছে ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ গায়ক হবি আচ্ছা দে আৰু এক বছৰ পিছত আৰু বেলেগ কি আছে কচোন আৰু গাড়ী চাৰি মাটি চব হব লাগে ক'ত লেখা আছে হব বুলি তাতেই আছে এতে হাত তলাত ও ইয়াত থাকে নহয় বিলাক লিখা লিখা আচ্ছা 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 দে আৰু কি আছে কচোন দে আয়ুস কিমান দিন আছে মোৰ আয়ুস বহুদিন আছে কিমান মানে মানে নেই মানে হিচাপতে আছে ও হিচাপত আছে হিচাপত আছে কত ফুল ভান্তি হব নাই স্বভাৱ চৰিত্ৰৰ বিষয়েও ভাল আছে স্বভাৱ চৰিত্ৰ ভাল ভাল কত লেখা আছে তাতে আছে তলত লিখাই আছে ওইতে তোৰ ইয়াতে লেখা আছে ৰাত দিনত টোপনি মাৰা ৰাতি টোপনি নামাৰা ও ৰাতিটো আৰু ক'ত টোপনি মাৰো মই এইটোতো আৰু টাইমে নাপাওঁ দেখোন এইটোও লেখা আছে লেখা আছে লেখা আছে সাংঘাটিক কথা দেই আমি গমে আমি চাব নাজানো যে আৰু কি আছে কচোন তোৰ আৰু দুই বছৰ পাছত বিয়া আছে ছোৱালী হ'ল কোনপিনে পূবপিনে ক'ত লিখা আছে চাওঁ তাতে হাতখনতে আছে লিখা কোনখিনি কোনখিনি জেগাত মাজত পূজা টুজা দিলে এইটো শেষ নহয় নেকি নাই পূজা দিবা নালাগে এনেই হৈ যাব নহয় নহয় বিয়া নোহোৱা নোহোৱা যদি কৰিব খোজো নালাগে নালাগে এনেই হৈ যাব এতিয়া ঘৰত অশান্তি হব নাই দুটা বিয়া হলে শান্তিত থাকব লাগবো এটাই থাকবো গান্ধৰ্বৰ কাৰণে তো দুটা বিয়া হব কি গান্ধৰ্ব তুই গান ভাজানা ইত্যাদি তুই ভাল পা নহয় সেইকাৰণে তাৰমানে দুটা বিয়া হব দে আৰু আৰু কি আছে কচোন আৰু গুৱাহাটীতে ঘৰ মাতি হব আৰু আৰু তোমাৰ ভাল জীৱন যাব সুখত কটাবা পাৰবি ভাল লাগিলে কিন্তু এই দুই নম্বৰ বিয়াখনৰে ডাঙৰ কথা হ'ল এতিয়া সেইখন কি কৰিব পাৰি সেইখন এনেই চেছ কৰিব পাৰিবি পাৰিম পাৰিম এই মানে দুই বছৰৰ ভিতৰত হ'ব নহয় এখন বিয়া হ'ব তোমাৰ হেৰি আছে না উচ্চ শিক্ষা আছে গান্ধৰ্বৰ শিক্ষা আছে তোক গান্ধৰ্বই গোটাই ৰাখি থৈ দিছে তাৰমানে দুজনী বিয়া হ'ব না নাটকখনটো বৰ ধুনীয়া হ'ব এতিয়া চাওঁ দে ঠিক আছে দে ভাত খাই যাবি ভাত বনাইছে হা ভাত খাই যাবি আকৌ নেলকো